বিবিসি এ পাছ এৰা নাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। বিদেশতো প্ৰধানমন্ত্ৰীৰ বিপদ হৈ পৰিছে বিবিসি। প্ৰধানমন্ত্ৰী অষ্ট্ৰেলিয়াত থাকোঁতেই প্ৰদৰ্শন হ'ব বিবিসিৰ তথ্যচিত্ৰ। ভাৰতত নিষিদ্ধ তথ্যচিত্ৰ প্ৰদৰ্শন হ'ব অষ্ট্ৰেলিয়াৰ সংসদত। ভাৰতত নিষিদ্ধ কৰিলেও বিবিসিৰ তথ্যচিত্ৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বাবে হৈ পৰিছে চৰম অস্বস্তিৰ কাৰণ। কাৰণ এইবাৰ বিদেশত প্ৰধানমন্ত্ৰীৰ উপস্থিত থকা সময়তেই প্ৰদৰ্শন কৰিবলৈ লোৱা হৈছে বিবিসিৰ তথ্যচিত্ৰ ইণ্ডিয়া দ্য মোদী কুৱেশ্যন। সোমবাৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈছে অষ্ট্ৰেলিয়াত। তিনিদিনীয়া ভ্ৰমণসূচী লৈ অষ্ট্ৰেলিয়াৰ ভ্ৰমণলৈ যোৱা মোদীৰ কাৰ্যসূচীৰ ভিতৰত অন্যতম হ'ল ছিডনী অলিম্পিক পাৰ্কৰ সমাৱেশ। বিদেশৰ মাটিত গণসমাৱেশ অনুষ্ঠিত কৰি প্ৰধানমন্ত্ৰী মোদীয়ে আকৌ এবাৰ তেওঁ জনপ্ৰিয়তাৰ আৰু বিশ্বগুৰুৰ ভাৱমূৰ্তি প্ৰদৰ্শন কৰিব বিচাৰিছে। ইয়াৰ বাবে সহায় লৈছে RSSৰ বিদেশৰ মাটিত থকা সংগঠনৰ। প্ৰধানমন্ত্ৰীৰ বিদেশ ভ্ৰমণৰ এই দৃশ্য ভাৰতৰ সংবাদ মাধ্যমতো বহুলভাৱে প্ৰচাৰ কৰা হৈছে। কিন্তু তাৰ মাজতেই মোদীৰ বাবে আকৌ দুঃস্বপ্ন হৈ দেখা দিছে বিবিসিৰ ডকুমেণ্টেৰী। কাৰণ মঙলবাৰৰ সমাৱেশৰ পাছতেই বুধবাৰে অষ্ট্ৰেলিয়াৰ সংসদত প্ৰদৰ্শন কৰা হ'ব বিবিসিৰ ডকুমেণ্টেৰী ইণ্ডিয়া দ্য মোদী কুৱেশ্যন। অষ্ট্ৰেলিয়াৰ একাংশ ৰাজনৈতিক আৰু মানৱ অধিকাৰ কৰ্মীয়ে সংসদত প্ৰদৰ্শন কৰিব ভাৰতত নিষিদ্ধ কৰা তথ্যচিত্ৰখন, যিখন তথ্যচিত্ৰ নিৰ্মাণ কৰা হৈছে 2002 চনৰ গুজৰাটৰ সাম্প্ৰদায়িক সংঘৰ্ষৰ সময়ত প্ৰধানমন্ত্ৰী মোদীয়ে লোৱা ভূমিকাক লৈ। উল্লেখ্য যে বিগত জানুৱাৰী মাহত বিবিসিয়ে সম্প্ৰচাৰ কৰিছিল বিবিসিৰ তথ্যচিত্ৰ ইণ্ডিয়া দ্য মোদী কুৱেশ্যন। কিন্তু মোদী চৰকাৰে এই তথ্যচিত্ৰ ভাৰতত প্ৰদৰ্শন কৰাত নিষেধাজ্ঞা আৰোপ কৰে। ইয়াৰ বাবে আনকি জৰুৰীকালীন সময়ৰ ক্ষমতাও প্ৰয়োগ কৰা হয়। কেৱল তথ্যচিত্ৰ নিষিদ্ধ কৰাই নহয়, বিবিসিৰ কাৰ্যালয়ত চলে আয়কৰ বিভাগৰ অভিযান। ভাৰতত এই তথ্যচিত্ৰ নিষিদ্ধ হৈ থাকিলেও এইবাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অষ্ট্ৰেলিয়াৰ ভ্ৰমণত থকা সময়তেই অষ্ট্ৰেলিয়াৰ ৰাজনৈতিক মানৱ অধিকাৰ কৰ্মীয়ে সংসদত প্ৰদৰ্শন কৰিবলৈ লৈছে ইণ্ডিয়া দ্য মোদী কুৱেশ্যন। অষ্ট্ৰেলিয়াৰ ছিনেটৰ ডেভিড শ্ৰুৱেবিজে কয় যে, আমি লক্ষ্য কৰিছোঁ যে ভাৰতত ধাৰাবাহিকভাৱে মানৱ অধিকাৰ উলংঘন কৰা হৈছে, সংবাদ মাধ্যমৰ স্বাধীনতা সংকুচিত হৈ আহিছে, যিটো অষ্ট্ৰেলিয়াৰ বাবেই চিন্তাৰ কাৰণ। ভাৰতত যদিও বিবিসিৰ তথ্যচিত্ৰ প্ৰদৰ্শন কৰিবলৈ দিয়া হোৱা নাই, তথাপিও অষ্ট্ৰেলিয়াৰ গণতন্ত্ৰৰ অভিকেন্দ্ৰত এই তথ্যচিত্ৰ প্ৰদৰ্শন কৰা হ'ব। এইদৰেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অষ্ট্ৰেলিয়াত উপস্থিত থকাৰ সময়তেই বুধবাৰে সন্ধিয়া অষ্ট্ৰেলিয়াৰ সংসদত প্ৰদৰ্শন হ'ব ভাৰতত নিষিদ্ধ বিবিসিৰ তথ্যচিত্ৰ। এয়া বিদেশ ভ্ৰমণৰত প্ৰধানমন্ত্ৰীগৰাকীৰ বাবে হৈ পৰিছে অস্বস্তিৰ কাৰণ। নিউজ ডেস্ক ৰিপৰ্ট, দি ক্ৰছ কাৰেণ্ট।